فلاين باطل کرو باطل کرو باطل کرو فلاين باطل کرو باطل کرو باطل کرو মুতসুমি খন্ঠা আহ্বান জনোৱা এই প্ৰতিবাদ কাৰ্যসূচীৰ ফলত দেখা গৈছে ৰাজপথৰ সাধাৰণ লোকে যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে আৰু মই এতিয়া উপস্থিত আছো বঙাইগাঁৱৰ বৰপৰা বাছ ষ্টেণ্ডত আৰু দেখা গৈছে এইদৰে লোকসকল ইয়াতে তেওঁলোকে যান বাহনৰ অভাৱত গাড়ীৰ অভাৱত তেওঁলোকে ইয়াতে আৱদ্ধ হৈ আছে আৰু বিভিন্ন ঠাইৰ পৰা আহিছে আৰু তেওঁলোকৰ গন্তব্য স্থানত তেওঁলোকে যাবলৈ সক্ষম হোৱা নাই কাহাছে আহে مالدا سے آئے ہیں کہاں جانے والا ہے گوالپارہ جائیں گے گاڑی نہیں ملا نہیں ملا کتنا دن رکا ہم لوگ تو صبح سے بھور سے آ کے بیٹھا ادھر چھ بجے سے کتنا لوگ ہیں آپ لوگ ہم لوگ 20 آدمی پورا رکا ہوا ہے پورا رکا ہوا ہے کیسے جائے گا دو دن بند ہے تو ہم کو تو پہلے تو ہم کو معلوم نہیں تھا نا ہم یہاں آن کر کے پھنس گیا তাৰ বিষয়ে ব্যৱস্থা কৰিব পাৰে এইদৰে আচলতে এওঁলোকে ইয়াতে আৱদ্ধ হৈ পৰিছে আৰু দেখা গৈছে ৰাজপথতো যিহেতু যিসমূহ বাছ বা তেনেধৰণৰ পৰিবহণৰ ব্যৱস্থা আছে তেওঁলোকে প্ৰায় যান বাহন নচলোৱাৰ কাৰণে এইদৰে তেওঁলোকে ৰাখি আছে বাছসমূহ আৰু গতিকে তেওঁলোক সাধাৰণ যিসমূহ যাত্ৰী আছে তেওঁলোকে অসুবিধাৰ সন্মুখীন হৈছে আৰু তেওঁলোকে গন্তব্য স্থানত আজি সময়মতে যাব পৰা নাই আৰু যিসমূহ প্ৰতিবাদকাৰী আছে বা তেওঁলোকে যিসমূহ অহযোগ কৰিছে তেওঁলোকে সম্পূৰ্ণৰূপে ইয়াতে সফল হোৱা পৰিলক্ষিত হৈছে শ্ৰমিক নেতা আছে মোৰ সৈতে আপোনালোকে কি উদ্দেশ্যৰে এই প্ৰতিবাদ সাব্যস্ত কৰিব আমি অল ইণ্ডিয়া ৰোড ট্ৰেন্সপৰ্ট ৱৰ্কাৰ্ছ ফেডাৰেশ্যন এই যিটো কৰ্মবিৰতি চালকসকলৰ বিভিন্ন সংগঠনৰ সন্মিলিতভাৱে আজি ৰাতিপুৱাৰ পৰা 48 ঘণ্টা কৰ্মবিৰতি আহ্বান দিছোঁ আমি তাৰ পক্ষে আজি ইয়াতে এইধৰণে অসহযোগ আন্দোলন কৰিছোঁ অতি দুঃখিত আমি যে ৰাইজে কষ্ট পাই আছে কিন্তু আমিও ৰাইজৰে এজন আজি ৰাষ্ট্ৰপতিৰ গাড়ী চালকজনৰ গাড়ী চালক আৰু সাধাৰণ স্কুলত লৈ যোৱা ছাত্ৰ ছাত্ৰীৰ যিজন গাড়ীৰে যাব তেওঁৰো চালক ৰাইজৰ সেৱা কৰা এটা অনুষ্ঠান কিন্তু বা আমি যে কৰি আছোঁ তেওঁলোকক আজি অৱজ্ঞা কৰাটো আমি লক্ষ্য কৰিছোঁ এই যে সংসদত বিৰোধী শূন্য সংসদত গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়াই উদণ্ড চালকক নাকি লগোৱাৰ কথা বুলি কৈ আজি এনে এখন ন্যায় সংহিতাত 106 নম্বৰ ধাৰাত তেওঁলোকে এটা এনেকুৱা ধাৰা আনিছে যেন ড্ৰাইভাৰবিলাক হ'ল এটা অপৰাধী তেওঁলোকে মানুহ মাৰে সেইকাৰণে তেওঁলোকক ঠাণ্ডা কৰাৰ কাৰণে এখন জঘন্য অমানৱীয় আইন এখন আনিলে আমি অতি দুখ পাইছোঁ কোনো ড্ৰাইভাৰে মানুহক মাৰিম বুলি এক্সিডেণ্ট কৰিম বুলি গাড়ী নচলায় ড্ৰাইভাৰবিলাকে ৰাতিপুৱা তেওঁলোকে গাড়ী ষ্টাৰ্ট কৰোঁতে সেৱা কৰিহে চলায় এনে অৱস্থাত তেওঁলোকক যেতিয়া অপৰাধী সাজিবলৈ বিচাৰিছে আমি দুঃখিত আৰু সেইকাৰণে এই আইনখনৰ সেই জঘন্য ধাৰাটোক প্ৰত্যাহাৰ কৰাৰ কাৰণে আমি এই আন্দোলন কৰিছোঁ আপোনালোকে আজি এই গাড়ী চলোৱা নাই নাই চলোৱা নাই চলোৱা নাই নাই চলোৱা আৰু আছে কিছু সংখ্যক লোক এওঁলোকে চালক এওঁলোকৰ পৰা কিছু কৰিছে আপোনালোকে এই যান বাহন চলোৱা নাই নাই চলোৱা নাই আপোনাৰ কি গাড়ী হয় অটো গাড়ী এই কি কাৰণে পালন কৰিছে পালন কৰিছে মানে আমাৰ যিখিনি হেৰি আইনত মানে হেৰি আছে সেইটো মানে উঠাই ল'ব লাগে সেইটাই আৰু এইদৰে আচলতে চালকসকলক মই দেখুৱাইছোঁ আৰু এওঁলোকে আজি তেওঁলোকৰ যি কৰ্তব্য আছে বিভিন্নজনে টেম্পু চলাইছে বা তেওঁলোকে বিভিন্ন যান বাহন চলাইছে কিন্তু তেওঁলোকে আজি তেওঁৰ যি তেওঁলোকৰ যি নিত্য নৈমিত্তিক তেওঁলোকৰ যি কৰ্ম যান বাহন চলোৱা তেওঁলোকে কিন্তু ইয়াৰ পৰা চলোৱাৰ পৰা বিৰত আছে আৰু দেখা গৈছে আজিৰ দিনটোত কিন্তু তেওঁলোকৰ যি প্ৰতিবাদ সাব্যস্ত কৰিছে এই অসহযোগ কাৰ্যসূচী তেওঁলোকে অচল ৰাজপথ অচল কৰি দিয়া পৰিলক্ষিত হৈছে মানে এইটো এটা যিটো আইন আমাৰ ওপৰত জাপি দিছে এইটো এটা শ্ৰমিক বিৰোধী আইন কলা আইন বুলি আখ্যা দিছোঁ আমি ভাৰতৰ প্ৰধানমন্ত্ৰী আৰু গৃহমন্ত্ৰী অমিত শ্বাহ আৰু অসমৰ মুখ্যমন্ত্ৰী মাননীয় হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া তেওঁৰ ওচৰত আমাৰ এটা অনুৰোধ যে এই কলা আইনটো বাতিল কৰিব লাগে এই কলা আইনটো বাতিল নকৰালৈ আমাৰ আন্দোলন অব্যাহত থাকিব ইয়াত কৰি তীব্ৰ গতিত আমাৰ আন্দোলন আৰু চলি থাকিব আৰু এই কলা আইনৰ যদি বাতিল নকৰে ইয়াৰ প্ৰত্যুত্তৰ দিবলৈ আমি সাজু আছোঁ অহা 24ৰ যিখিনি কেন্দ্ৰীয় নিৰ্বাচন আছে লোকসভা নিৰ্বাচন
আমাৰ ভাৰতবৰ্ষত 22 কোটি ড্ৰাইভাৰ আছে এই 22 কোটি ড্ৰাইভাৰে তাৰ প্ৰত্যুত্তৰ দিবলৈ হাজু হৈ থাকিম আৰু আজি আমাৰ এই প্ৰতিবাদ স্থলীত আমাৰ লেংটিসিংহা আইচি মহোদয় আহি আমাক পথাৰত আন্দোলন কৰিব কৈছে আৰু তেওঁ কৈছে যে যোগ্যতা থাকিলে তোমালোকে চাকৰি লোৱা কিন্তু আমাৰ যোগ্যতা আছে আমি চাকৰি ল'ব পৰা নাই আমি এজন বিএ পাস ড্ৰাইভাৰ আমাৰ কিছুমান ড্ৰাইভাৰ আছে বিএ পাস কিছুমান এমএ পাস হায়াৰ ছেকেণ্ডেৰী পাস মেট্ৰিক পাস মেক্সিমাম ড্ৰাইভাৰ আছে কিন্তু তেওঁলোকে টকাৰ অভাৱত চাকৰি ল'ব পৰা নাই তেওঁলোকে আজি ড্ৰাইভাৰী কৰি নিজৰ পৰিয়াল পোহপাল দিব লগা হৈছে পৰিয়াল পোহপাল দিব লগাত এটা মালিকৰ গাড়ী চলাই তেওঁলোকে মাত্ৰ পায় 5-6 হাজাৰ টকা সেই টকাৰ মাধ্যমত তেওঁৰ পৰিয়াল পোহপাল দি নিজৰ ল'ৰা ছোৱালীক শিক্ষা দীক্ষাৰ ক্ষেত্ৰত আৰু মা বাপেক আছে তেওঁলোকৰ বেমাৰ আজাৰৰ কাৰণে সেইখিনি পইচাৰ ওপৰত নিৰ্ভৰ কৰিব লগা হৈছে তেওঁলোকে দিনে ৰাতি 48 ঘণ্টা ডিউটি কৰি পায় 300 বা 400 টকা হাজিৰা কিন্তু সাধাৰণ এটা মানুহ কামলা দিলেও ধৰক দিন মজুৰি কৰিলেও তেওঁ 500 টকা হাজিৰা পায় কিন্তু তেওঁলোকে 48 ঘণ্টা ডিউটি কৰি 400 টকা হাজিৰা পায় আৰু সেই টকাৰ ওপৰত তেওঁলোকক নিৰ্ভৰ কৰিব লগা হৈছে এটাই কাৰণ তেওঁলোকে শিক্ষা কৰি তেওঁলোকে দিন মজুৰি কৰিব নোৱাৰা হৈছে মধ্যবিত্তত পৰি গৈছে না তেওঁলোকে ঠেলা চলাব পাৰে না ৰিক্সা চলাব পাৰে না হাই লেভেলত কিছু কৰিব নোৱাৰে কিন্তু তাৰে মাজত যি আইন আমাৰ ওপৰত জাপি দিছে এই আইন আমি কেতিয়াও মানি ল'ব নোৱাৰোঁ ভালকৈ লওক।